মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে আপোনাৰ ঢেকীয়া শাকৰ পকৰি। মই এয়া বেচন লৈছোঁ। ইয়াৰ পৰা মই আপোনালোকক দেখুৱাম কিমান পৰিমাণৰ বেচন ল'ম। আৰু এতিয়া মই এই ঢেকীয়া শাকখিনি মিহিকৈ কুটি ল'ম আৰু তাৰপিছত আপোনালোকক পকৰি বনাই দেখুৱাম। প্ৰথমতে মই এতিয়া ঢেকীয়া শাকখিনি মিহিকৈ কুটি ল'ম। বৰ বেছি মিহিও নকৰোঁ আৰু বৰ বেছি মোটাকৈও নাৰাখোঁ। মিডিয়াম চাইজত মই কাটিম, আপোনালোকক দেখুৱাইছোঁ। এইটো হিচাপত মই কাটি লৈছোঁ, ঠিক তেনেকৈ আপোনালোকো এই হিচাপতে কাটি ল'ব। এয়া মোৰ এতিয়া ঢেকীয়াখিনি কাটি হৈ গ'ল। মই গোটেইখিনি ঢেকীয়াৰ নবনাওঁ, কমকৈ বনাইছোঁ। আৰু আপোনালোকক দেখুৱাম যে ৰৈ যোৱা ঢেকীয়াখিনিৰে মই কি কৰিম। মানে এই পকৰিৰ মই বনাই পকৰিৰ আঞ্জা বনাম, তেতিয়া সেই আঞ্জাত মানে এই যিখিনি ৰৈ গৈছে ঢেকীয়া এইখিনিৰ প্ৰয়োজন হ'ব। গতিকে প্ৰথমতে মই পকৰিখিনি বনোৱাটো আপোনালোকক দেখুৱাই লৈছোঁ। মই ইয়াত দি দিছোঁ বেচন। বেচন প্ৰায় মই 4 চামুচমান দিম। আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম। তাৰ আগত অলপ মছলাৰ প্ৰয়োজন হ'ব। গোটা জিৰা মই অলপ দিছোঁ। এয়া ৰেড চিলি পাউডাৰ, এয়া মই ৰেড চিলি পাউডাৰ আধা চামুচ দিছোঁ। আৰু দি দিছোঁ হালধি পাউডাৰো মই আধা চামুচেই দিছোঁ। আৰু এতিয়া মই দিম নিমখ দি মোৰ নিজৰ সোৱাদ অনুসৰি, ঠিক তেনেকৈ আপোনালোকো নিজৰ সোৱাদ অনুসৰি নিমখ দি ল'ব। আৰু এতিয়া এইখিনি মই ভালকৈ মিক্স কৰি এটা বেটাৰ বনাই ল'ম। পকৰি যিটো যেনেকৈ আপোনালোকে বেটাৰ বনাই লয়, যেনেকৈ পিঁয়াজ পকৰি হওক, বন্ধাকবি পকৰি হওক, যেনেকৈ বনাই বেটাৰটো ঠিক তেনেকৈ বনাই ল'লেই হ'ল। ছেম ছিষ্টেম হয়। আৰু এতিয়া মই ইয়াত অলপকৈ পানী দি বেটাৰটো ৰেডি কৰি ল'ম। এতিয়া এই বেটাৰটো হাতেৰে বনাম। চামুচে বনালে ইমান পাৰফেক্ট নহয়, গতিকে মই হাতেৰে বনাইছোঁ। আৰু পানী অলপকৈ ইয়াত দি গৈছোঁ, দেখিছে নহয়। আপোনালোকেও ঠিক তেনেকৈ দি যাব আৰু বেটাৰটো বনাই ল'ব। এয়া চাওক, বেটাৰটো ৰেডি হৈ গ'ল। আৰু এতিয়া মই গেছত কেৰাহী বহাই দিম আৰু কেৰাহীখন মই গৰম কৰি ল'ম। মই তেল দি দিছিলোঁ আৰু তেলখিনি অলৰেডি গৰম হৈ গৈছে। আৰু এতিয়া মই পকৰিখিনি বনাই ল'ম। এতিয়া পকৰিখিনি এটা ছাইড হৈ গৈছে আৰু এইটো ছাইড মই এতিয়া লুটিয়াই দিম। মোৰ ঢেকীয়া শাকৰ পকৰি ৰেডি হৈ গৈছে, এয়া দেখিছেই নহয়। আৰু এতিয়া এইখিনি মই বাতি এটাত উলিয়াই ল'ম আৰু বাকী যিখিনি বেটাৰ আছে সেইখিনি মই বনাই ল'ম। এতিয়া মই পিঁয়াজ অকণমান তেলত ভাজি লৈছোঁ। মই যিখিনি ঢেকীয়া ৰাখি থৈছিলোঁ, এতিয়া সেই ঢেকীয়াখিনি এই পিঁয়াজখিনিৰ লগত ভাজি ল'ম। এয়া মোৰ এতিয়া ঢেকীয়া ভাজিখিনি হৈ গ'ল। আৰু মই যে পকৰি বনাই থৈছিলোঁ তাৰ লগতে মই উলিয়াই থৈ দিম একেলগে। ছেম কেৰাহীটোতে আৰু অকণমান তেল দি ল'ম। এতিয়া দি দিছোঁ মই জিৰা। ইয়াত মই কাটি থৈছিলোঁ বিলাহী, কেঁচা জলকীয়া আৰু এয়া আলুখিনি মই বইল কৰি লৈছোঁ। আৰু এইখিনি মই এতিয়া ইয়াত দি দিম। এতিয়া দি দিছোঁ সোৱাদ অনুসৰি নিমখ, হালধি দিছোঁ আধা চামুচ, ৰেড চিলি পাউডাৰ দিছোঁ আধা চামুচ। আৰু এয়া মই নহৰু আৰু আদা অকণমান পিচি থৈছিলোঁ, সেইখিনিও দি দিছোঁ। আৰু এতিয়া এইখিনি অকণমান মই তেলত ভাজি ল'ম। এতিয়া আধা চামুচ ধনিয়া পাউডাৰ দি দিছোঁ। আৰু এতিয়া এইখিনি মিক্স কৰি লৈছোঁ। আৰু এই বাতিটোৰ জোখেৰে এবাতি মই পানী দি দিছোঁ। আপোনালোকে যিমানটো আঞ্জা বনাই খাব বিচাৰে সেই হিচাপে পানী দিব। আৰু এতিয়া মই আঞ্জাখন উতলিবলৈ দিছোঁ। মোৰ আঞ্জাখন উতলিবলৈ আৰম্ভ কৰি দিছে। আৰু মই যিখিনি ঢেকীয়া ভাজি থৈছিলোঁ সেইখিনি এতিয়া মই এড কৰি দিম। এয়া আৰু এইখিনি ভালকৈ এবাৰ মিক্স কৰি দিম। এতিয়া আঞ্জাখন হৈয়ে গৈছে। আৰু এতিয়া মই যিখিনি পকৰি বনাই থৈছিলোঁ সেই পকৰিখিনি ইয়াত এতিয়া এড কৰি দিম। এতিয়া
এতিয়া দি দিম মই ব্লেক পেপাৰ প্ৰায় মই আধা চামুচমান দিম আৰু এইখিনি মিক্স কৰি এতিয়া মই গেছটো অফ কৰি দিম আৰু এয়া আঞ্জা ৰেডি হৈ গ'ল আৰু এতিয়া মই ডিছ আউট কৰি দেখুৱাইছোঁ মোৰ ঢেকীয়া শাকৰ পকৰীৰ আঞ্জা ৰেডি হৈ গ'ল আৰু আপোনালোকে এনেকৈয়ে ঘৰতে বনাই খাই চাব আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব